গুড মর্নিং সকলকে, মই নদী ভিডিওলে আপনাদের সকলকে স্বাগত জানাইছো। আশা করছি আপনারা সকলে ভালে আছে আৰু আৰু গণৰাজ্য দিবসৰ সকলকে শুভকামনা জনালো আমাৰ পৰিয়ালৰ তৰফৰ পৰা। আৰু আজি আমি যাম আমাৰ মানে ঘৰৰ ইটো ফেমিলিৰ পৰা। মই ফাৰ্ষ্ট টাইম গৈছিলোঁ জানুৱাৰী আমাৰ ঘৰৰ মাহঁতৰ ফেমিলিৰ পৰা। আৰু আজি যাম হাজবেণ্ড আৰু আজি যাম হাজবেণ্ডৰ ফেমিলিটোৰ ফালৰ পৰা। আৰু ভিডিওটো আপোনালোকে লাষ্টলৈকে চাই যাব আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। ধুনীয়াকৈ এটা কমেণ্ট কৰিব, লাইক কৰিব আৰু নতুনকে সবরে প্লিজ চ্যানেলটা সাবস্ক্রাইব করে দিও। কো যাম পিকনিক খাব যাম আমি পিকনিক যাম দে আমি অলাইছো মাঝে বিবাহ তো ভাগ্য হয়ে যাব কিছু। এয়া আমি ঘৰৰ পৰা ওলাই আহিলোঁ ৰাস্তালৈকে আৰু এয়া আমি পাই গ'লোঁ বালিচৰ। ব্ৰহ্মপুত্ৰৰ মানে বালিবোৰ পৰিছে নহয়, ইয়াতে মানে খাবলৈ খুব ভাল। আৰু অহা নাই এবাৰ, বহুত বছৰ আগতে আহিছিলোঁ মই ইয়াতে। আৰু মানুহ ইয়াতে ঢেৰ হয়, যেতিয়া ডিচেম্বৰ আৰু জানুৱাৰী মাহত বহুত হয়। আৰু বালিবোৰ ইমান ধুনীয়াকৈ পৰিছে, ইয়াতে গাড়ীখন ৰখাই দিম আৰু ওপৰলৈকে যাম আমি। আজি আজি কম চাগে ইয়াতে মানুহ, কিন্তু বহুত হয় ইয়াতে মানুহ। এয়া আমি আহিলোঁ, আহি পালোঁ, বেছি দূৰ নহয় আমাৰ ঘৰৰ পৰা, 10 মিনিটমান লাগে আৰু ঘৰৰ পৰা আহিলে। এয়া আহি আমি ৰেডি কৰি দিলোঁ, এয়া পিতৃহিন্দু এনেকৈ গোটেইবিলাকে আহি পোৱা নাই গোটেই মানুহখিনি। মানে প্ৰথমতে কণীখিনি বইল কৰি লৈ ঘৰৰ পৰা নিবলৈ পাহৰি গ'লোঁ এনেকৈ গোটেই। এয়া খুৰীহঁতো আহি পালে, এয়া খুৰীহঁতে হৈছে এয়া মাইনু, আমাৰ খুৰাৰ ছোৱালী হয়। আৰু এয়া কণী ব্ৰেডবোৰ মানে আমি ব্ৰেকফাষ্ট কৰিম আৰু। এতিয়া 11টা বাজি গৈছে, কিন্তু ব্ৰেকফাষ্টৰ সময় আৰু গোটেইবিলাক অহা আহি পোৱা নাই। আৰু এই ব্ৰেড জেলি এনেকৈ লগাই দিছোঁ গোটেই আহি পালে মাজনী বাহঁত, মাইনাহঁত, বৰমাহঁত, আৰু গাড়ী লৈ লৈ আহি আছোঁ আৰু গোটেইবিলাক ব্ৰেড জেলি এনেকৈ। এয়া দুইটা লাগি গৈছোঁ আৰু খাই লওঁ, দুইটা হাজবেণ্ড ৱাইফ দেখা পালাম, সেইকেইটা ফটো উঠিছে বাচ্চাবিলাকে। এয়া আমাৰ ব্ৰেকফাষ্ট হৈ গ'ল আৰু গোটেই মানুহখিনি আহি পালে। আৰু এতিয়া আমি যোগাৰ কৰিম আমাৰ খানা, আমি অকণমান এনজয় কৰিছোঁ আৰু খানাৰ যোগাৰো হৈ গৈছে, কৰি আছে আৰু আমিও কৰিছোঁ। আৰু এয়া আমি অকণমান নাচিছোঁ গোটেইকেইজনী একেলগে লগ হৈছোঁ। যেতিয়া এনেকৈ ফ্ৰী টাইমত কোনোতো আৰু সময় নাই কাৰো, সেইবাবে অকণমান এনজয় কৰি ভাল লাগে আৰু পিকনিক বুলি এনেকৈ অকণমান এনজয় কৰিছোঁ আৰু পিকনিকত। বহুতখিনিয়ে এনজয় হৈছে বাৰু, খুব ভাল লাগিলে। মানুহো বহুত বেছি হ'লে বহুত বেয়া লাগে আৰু বহুত বেছি নাছিলে মানুহ। এয়া এফালে এনজয় কৰি আছে আৰু আমি অকণমান কৰিম বাৰু আজি পিকনিক বুলি কৰিছোঁ আৰু। আৰু এফালে কোনে কি কৰিছে, এয়া সৰু খুৰা আৰু খুৰীয়ে অলপমান চব্জি কাটি আছে, এয়া কাটি আছে আৰু বাবু বহি আছে। এয়া গোটেইবোৰে আমাৰ ডুকুবেটা, এইটো তাৰ নিজৰ মানে নিজৰ ফালে নিজে নিজে আছে আৰু খেলি আছে। ভাগৰ লাগিলে এনেকৈ পাপাকৰ কলত আহে, দেউতাকৰ কলত। আৰু এয়া খুৰীয়ে চিকেন বহাইছে, চিকেনখিনি ফ্ৰাই হ'লে আমি খাম আৰু, ড্ৰাই ফ্ৰাই চিকেন ড্ৰাই ফ্ৰাই। আৰু এফালে দৌলদাদা মানে এইফালে বহাইছে দালি, এয়া দালি বহাইছে দুখন চুকা খৰি ভাতটো কিছু বেছি ভাল লাগে খাই। এয়া মাছ এইফালে ফিছ ফ্ৰাই কৰিছোঁ মই, মই আৰু হীৰাই কৰিছোঁ বাৰু, হীৰাই কৰিছোঁ ময়ো কৰিছোঁ লগ লাগি এনেকৈ বাইদেউ। আৰু এইফালে চিকেনখিনি হৈ গৈছে ৰেডি, এতিয়া আমি ভগাই দিম আৰু খাম। ফটো নহয় ভিডিঅ' আমি এতিয়া চিকেনখিনি ফ্ৰাই কৰা হৈ গৈছে, আমাৰ খুৰীয়ে কৰিছে, এতিয়া আমি ভগাই দিছোঁ আমি ভাইটি আৰু মই। এতিয়া আমি বৰ্তমান বিৰাট পায়া খাব লাগে আৰু, চব উৰি আছো এই পিকনিকত উৰি থাকিব লাগিব। মাছৰ ভাজি খা খান কৰোঁ।
এয়া চিকেনখিনি মই ভগালো আৰু এনেকৈ এটা এটাকৈ দি গৈছোঁ। গোটেইবিলাকে আগতে চিকেন ফ্ৰাই খাই ল'ম, আমি ব্ৰেকফাষ্টৰ পিছত এয়া চিকেন ফ্ৰাই খাম। এয়া দি দি গৈছোঁ সকলোকে। আমাৰ ডাঙৰ চব্জি এইটো ব্ৰইলাৰ পুরা মানিব আর ওই দাদা তো বিন্দ এইফালে মাছৰ পিঁয়াজি বনাব, মাছ খুৰি বনাইছে মাছখন, আৰু এইফালে হীৰা আছে, এইখিনি ফ্ৰাই কৰিব মানে মকৰীয়া ই হোৱাই নাই খাব হৈছে কৰিব। আৰু এইফালে আমি বগৰী এডাল আছিলে, বগৰীখিনি ইমান ধুনীয়াকৈ লাগিছে তাকে বগৰী খাব আহিছোঁ আৰু ফটো উঠিছোঁ, এয়া ফটো উঠিছোঁ, অকণমান মানে ফুৰিছোঁ আৰু সেইখন। তাৰে চাইডে চাইডে মানে ব্ৰহ্মপুত্ৰ আছে, নদীবিলাক পানীবিলাক শুকাই গৈছে, অলপ অলপ পানী আহিছে আজি। এফালে ভাতৰ কাৰণে ছাগলীৰ মাংস বহাই দিছে দুলদাদাই বনাইছে, আৰু এয়া হীৰাই বহাইছে, এইটো ভেজ মিক্স ফ্ৰাই বহাইছে, এইটো গোটেইখিনি মিক্স কৰি আৰু এইখিনি মিক্স ভাজিখন বনাই আছে তাই। আৰু এইফালে আমাৰ গোটেইবিলাকে এনেকৈ বহিছে, আৰু এয়া গোটেইখিনি দেখাই দিছোঁ কোনে কি কৰিছে। আজি বহুত বেছি মানুহ নাই কিন্তু চাইডে চাইডে আছে আৰু। এয়া হৈছে আমাৰ গ্ৰুপ ফেমিলি ফটো দেই। নাচো নলাগিব, নাচো নলাগিব, কমি গেল মাছ
ভাত খোৱার আগতে দেই খোৱাৰ পিছত আৰু নাই এইবিলাক এনজয় আমাৰ ভাত খোৱাৰ আগতে হাত ধোৱা নাই বাবে আমি এনেকৈ এনজয় কৰিছোঁ আৰু লাগিলে আৰু ভাতো হৈ গ'ল যিহেতু আৰু সকলোৱে খাব বহিলে আৰু খাব বহিলে খাবৰ টাইম হৈ গৈছে কি আছে মাছ আছে দালি আছে খাদ্য আৰু খাই আছে খোৱা খোৱা ভালকৈ খোৱা মাংস গোটেইখিনি আছে আৰু ইহঁতে খাইছে তাৰপিছত আমি খাম আমি দি আছোঁ আৰু আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই যাব এয়া ছাগলীৰ মাংস আৰু মাছখিনি খোৱাটো আমি 3:30 মানতহে খালোঁ 4:00 আগতে খালোঁ আৰু এইবাৰ আমাৰ মাইকীবোৰৰ হল এইবাৰ এওঁলোকে খাব আৰু আমাৰ এওঁলোকে মেইন মানুহকেইজনে খাব বহিছে আৰু আমি দি আছোঁ আৰু আমাৰ চুৰিও লাষ্টত থৈছে বাৰু তেওঁ সদায় লাষ্টতে কৰে মানে আগতে সকলোকে খুৱাই লয় আৰু আমি এনেকৈ গোটেইবিলাকে খালোঁ আৰু খুব ধুনীয়াকৈ বহুত ভাল লাগিলে এইটো এইবাৰ এয়া খাই লৈ উঠি সকলে বহিছোঁ অকণমান মজা লাগিল আৰু নেক্সট ইয়াৰ দূৰত যাম দূৰত কাজিৰঙা যাম কেনে লাগিল প্ৰণামী ভাল বঢ়িয়া পুৰা এনজয় কৰিছা ন একদম আৰু নেক্সট ইয়াৰ কেনে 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 মজা ন ভাল লাগিল আমাৰ এইটো খুৰী বেলেগ খুৰী দেই আমি আহি গ'লোঁ দেই সকলো চাফা চাফ চিকুণ কৰিলোঁ কাম কৰা মানুহ এজন লৈ গৈছিলোঁ তেওঁলোকে চাফ চিকুণ কৰি দিলে সকলো আৰু আমি তাৰ পৰা গাড়ীলৈকে বহুত খোজকাঢ়িব লাগে বহুত আগত গৈছিলোঁ আমি খাবৰ বাবে এয়া গোটেইবিলাকে এনেকৈ তাল মানে টোপোলাবোৰ লৈ লৈ আহিলোঁ আৰু গোটেইবিলাক আমিবোৰ আগত আহিলোঁ আৰু আমাৰ এই মতাবোৰ এনেকৈ আছে আৰু পিছফালে মতা মানুহ কেইজন পিছফালে আছে আৰু আমি এনেকৈ লাহে লাহে আহি আছোঁ আৰু সকলোকে দেখাই আছোঁ আৰু এয়া বালিবোৰ চাওকচোন মানে ভয় লগা হৈ আছে আৰু বালি মানে ওপৰতে অকণমান এনেকৈ গ'লে মানে পোট খাই যায় আৰু পৰি নপৰোঁ এনেকৈ গ'লোঁ আৰু নিজৰ নিজৰ গাড়ীখনত যাম কি ধুনীয়া ন বালিবিলাক পৰিছে বহুত মানে পৰি দিলে তলত যায় মানে পৰিকেইখন মানে বালি আমি বালিবোৰ পাৰ হৈ গৈছোঁ আৰু আমাৰ গাড়ীখন চাওকচোন কেনেকুৱা হৈ গৈছে মানে গাড়ীখনৰ কাৰণে আমি ৰখি আছিলোঁ এই মানুহকেইজনে নাথাকিলে আমাৰ বহুত ডাঙৰ কথা হ'লোঁ সেইকাৰণে মই ভিডিঅ'টো ৰাখি থৈছোঁ
মানুহকেইজনে বহুত কৈছে আৰু বহুত মানুহ মানে আহিলে আৰু, কিন্তু গাড়ীখন ৰাতিপুৱাৰ পৰা তেনেকৈ থোৱাৰ কাৰণে মানে চকাটো তলত আগফালে তলত মানে গ'ল ফুট খাই আৰু পিছফালে চকাটো মানে ডাঙৰ আছিলে আৰু বহুত মানুহে এনেকৈ হেল্প কৰিলে কাৰণে আমাৰ গাড়ীখন এনেকৈ ধুনীয়াকৈ উঠি গ'ল আৰু মানুহখিনিয়ে খুব ধুনীয়াকৈ হেল্প কৰিলে। জয় শ্ৰীৰামকে। বাপৰে, গাড়ীখন যে উলিয়াব পাৰিলে নহয়, চোকাটো ইমান তললৈকে পোত খাই গৈছিলে নহয়, বালিৰ মানে আগফালে চোকাটো মানে ৰাতিপুৱাৰ পৰা থকাৰ বাবে হৈছিল কিজানি। আৰু ধুনীয়াকৈ মানুহকেইজনে হেল্প কৰিলে আৰু এয়া আমি আহি গ'লোঁ। ভিডিঅ'টো চাই কেনেকৈ জনাবলৈ নাপাহৰিব দেই। বাই বাই, ধন্যবাদ।